তো আজিৰ স্পেচিয়েল ডিছ হৈছে খাহী মাংস। আৰু ঠাণ্ডা দিনত খাহী মাংস খোৱাটো সোৱাদ আপোনালোকেতো জানেই। মাংসখিনি ধুনীয়াকৈ ধুই লোৱা হ'ল আৰু লগতে মছলাখিনিও পিচি পিনে তৈয়াৰ কৰি লোৱা হ'ল। মায়ে অলৰেডি বনাব ষ্টাৰ্ট কৰি দিছে। একচুৱেলি মই বনোৱা নাই, মায়ে বনাই আছে তৰকাৰীখন। মোৰ তাতে ইমান এটা ভাল নহয়, সেইকাৰণে মাকে বনাব দিব। মই বাকী কামখিনি বাৰু কৰি দিছোঁ, তেওঁ বনাই আছে। তেওঁ বনোৱা তৰকাৰীবিলাক খাই কেনেও ভাল লাগে, এক্সপিৰিয়েঞ্চ বেছি যে। পিঁয়াজখিনি ভজা অলৰেডি হৈয়ে গৈছে, মাংসখিনি ওপৰত তেজপাত দিয়া আছে। মায়ে সেইখিনি তৰকাৰীত দি দি আছে আৰু হালধি কৰি দিয়া হৈছে। তাৰপিছত নহৰু আৰু আদা পিচি থোৱা পেষ্টখিনি দিছে। এইখিনি অলপ জিৰা পিচি থোৱাখিনি দিছে। এতিয়া দি আছে জলকীয়া পিচাখিনি। অকণমান জলকীয়া গুড়ি কালাৰৰ কাৰণে, এতিয়া নিমখ সোৱাদ অনুসৰি লাৰি দি আছে তেওঁ। এতিয়া দি দিব পিচি থোৱা পানীখিনি, দি কেনে লাৰি দিব। তো এইখিনি এতিয়া ভালদৰে উতলাবলৈ ঢাকনিখন মাৰি দি কেনে অলপ টাইম থাকিব দিব। এইখিনি ধুনীয়াকৈ উতল আহি গৈছে। এতিয়া ইয়াতে মাংসখিনি দিয়া হৈ আছে। এইখিনি দি কেনে ধুনীয়াকৈ চাৰিওচাইডে লাৰি দিয়া আছে, যাতে মছলাখিনি চাৰিওচাইডে মাংস লাগি যায়। দুমিনিট টাইম ঢাকনি মাৰি থোৱাৰ পিছত খুলি আকৌ এবাৰ চাই কেনে লাৰি দিয়া হৈ আছে। মাজতে আৰু ভিডিঅ'খিনি উঠাব নোৱাৰিলোঁ, কাৰণ মোৰ গা বহুত বেয়া। আপোনালোকে আজিকালি মোৰ মাত শুনি গমেই পাইছে। তৰকাৰী অলৰেডি হৈ গ'ল আৰু ভাত খোৱা মানুহ আহি ৰেডি হ'ল। তো আজি এইখিনিয়ে আছিলে, থেংক ইউ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একদমেই নাপাহৰিব। আৰু যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো নিশ্চয় দবাব। থেংক ইউ, আসসালামু আলাইকুম।